বলক আজি আমি আলোচনা কৰোঁ গ্ৰেড ফ'ৰৰ কিছুমান পদ আছে গ্ৰেড থ্ৰীৰ পদ আছে পিয়ন চকীদাৰ ষ্টাফ নাৰ্ছ কম্পিউটাৰ অপাৰেটৰ ভালে কেইটামান পদ আছে বলক আমি আলোচনা কৰোঁ কি কি শিক্ষাগত অৰ্হতা লাগিব বা বয়স কিমান লাগিব বা কেনেকুৱা এপ্লাই কৰিব প্ৰথমতে যদি আমি চাওঁ এ এন এমৰ পথ আছে এশ ছিক্সটি ছিক্সটা চেলাৰী আছে চৈধ্য হাজাৰ টকাৰ বা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' ছয় হাজাৰ দুইশ টকা দুই নম্বৰ পথি হ'ল এল ডি এ কাম কম্পিউটাৰ এচিষ্টেণ্ট মুঠ পথৰ সংখ্যা ষোল্লটা চেলাৰী দিছে চৈধ্য হাজাৰ টকা বা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' ছয় হাজাৰ দুইশ টকা এ এন এম পথটোৰ কাৰণে আপোনাৰ এ এন এম যিটো ট্ৰেইনিং আছে সেইটো পাছ কৰা হ'ব লাগিব আৰু কম্পিউটাৰ অপাৰেটৰ কাৰণে আপুনি ডিগ্ৰী পাছ কৰা হ'ব লাগিব বি এ পাছ কৰা মানে আৰ্টছ কমাৰ্চ ছাইন্সৰ পৰা যেনেকৈ যিহেতু কোনো পাৰ্চনৰ দৰকাৰ নাই প্লাছ এক বছৰে কম্পিউটাৰ ডিপ্ল'মা বিচাৰিছে আন এটি পথ হ'ল গ্ৰেড ফ'ৰৰ পদ মানে পিয়নৰ পদ মুঠ পদৰ সংখ্যা আছে পঁচিছটা চেলাৰী দিছে বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈ গ্ৰেড পে'ত তিনি হাজাৰ নশ টকা আপোনাৰ এই গ্ৰেড ফ'ৰৰ পদৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে মাত্ৰ এট পাছ কৰা হ'লে পদকেইটাৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব বয়সটো য'ত আপুনি ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'লে পদকেইটাৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব এইচ চি এছ টি তেওঁলোকে বয়সৰ উদ্যমে ৰেহাই পায় পাঁচ বছৰ অ বি চিসকলে ৰেহাই পাব তিনি বছৰ মানে তেওঁলোকে তিয়াল্লিছ বছৰ হ'লেও এপ্লাই কৰিব পাৰিব এইচ চি এছ টিসকলে পঞ্চল্লিছ বছৰ হ'লেও পদক্ষেতাৰ কাৰণে এপ্লাই কৰিব পাৰিব পদক্ষেতাৰ এপ্লাই এতিয়ালৈকে আপাতত আৰম্ভ হোৱা নাই এই দুই এদিনৰ ভিতৰতে অনলাইন আৰম্ভ হ'ব অনলাইন আৰম্ভ হোৱাৰ লগে লগে লিংকটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যদি আপোনালোকে এই ৱেবছাইটটো লিখি ৰাখে এই ৱেবচাইটটোতে আপোনালোকে লিংকটো পাই যাব তো আপোনালোকে লিখি ৰাখিব আপুনি আমি নক'লেও আপুনি মাজে মাজে চেক কৰি থাকিব তেতিয়াহ'লে আপুনি নিজে এপ্লাই কৰিব পাৰিব ভালে থাকিব ধন্যবাদ